দেখুৱাই গৈছোঁ যিহেতু প্ৰতিটো ভোট কেন্দ্ৰৰ পৰা। এবাৰ আমি ওদালগুৰি ভোট দান কৰিছে মন্ত্ৰী ৰিহণ দৈমাৰীয়ে ভোট কেন্দ্ৰত। আমি দেখুৱাম সেই ভোট কেন্দ্ৰটোৰ কিছু দৃশ্যাংশ আৰু ওদালগুৰিত এয়া ভোট দান মন্ত্ৰী ৰিহণ দৈমাৰী। আৰু ইফালে ভোটাৰ তালিকাত থকা বিসংগতিৰ বাবে হাৰাশাস্তিৰ সন্মুখীন হৈছে একাংশ ভোটাৰ ৰাইজ। জাগীৰোডত পোহৰলৈ আহিছে তেনে এক ঘটনা। জাগীৰোড মাধ্যমিক বিদ্যালয় 203 নং ভোট কেন্দ্ৰত ভোট দিবলৈ অহা বাণেশ্বৰ ডেকা নামৰ 60 বছৰীয়া লোকজনে হাৰাশাস্তিৰ সন্মুখীন হয়। ভোটাৰ তালিকাত মৃত বুলি উল্লেখ থকাৰ বাবে ভোটদানত বাধা প্ৰদান কৰে প্ৰিজাইডিং পলিং বিষয়াই। পিছত স্থানীয় পলিং এজেণ্টৰ সহায়ত ভোটদান কৰিবলৈ সক্ষম হয় লোকজন। একাংশ বি এল অ'ৰ কাণ্ড জ্ঞানহীনতাৰ বাবে বিভিন্ন প্ৰান্তত ভোটাৰসকলে এনে সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে। তেওঁ ভোটাৰ লিষ্টত মৃত, একচুৱেলি মৃত থকাৰ অৱস্থাতে তেওঁক ভোট দিব নোৱাৰি আমাৰ গাঁও বুলি আমি চিনি পাওঁ কাৰণে তেওঁক আমি ভোট দিবৰ কাৰণে আমি কৈছোঁ দিছোঁ। কিন্তু একচুৱেলি কি হয় ছাৰ, এনেকৈ যদি ভুল হয় নিৰ্বাচনী হেৰিৰ পৰা যদি ভোটাৰ লিষ্টত যদি তেনেকৈ যদি ভুল হয়, সাধাৰণ ৰাইজে এই ভোটবোৰ কেনেকৈ ঠিক কৰিব? আজিকালি এইটো কাৰ ভুল? এইটো বি এল অ'ৰ ভুল। বি এল অ'ই সেইখিনি চকু দিব লাগে, বি এল অ'ই সেইখিনি চাব লাগে। এইখিনি কাৰণে, এইখিনি ভুলৰ কাৰণে আজি সাধাৰণ মানুহখিনি ভুক্তভোগী হ'ব লাগে। এইখিনি নিৰ্বাচনী অফিচে এইখিনি চকু দিয়াটো অত্যন্ত দৰকাৰ।